Hello, good afternoon everybody. সকলোকৈ আকৌ এবাৰ স্বাগতম জনাইছো BPS সৰকাৰি চাকৰি ক্লাছেছত। আচ্ছা, সো আজি আমি কৰিব লৈছো এনভাইৰনমেন্টৰ সেট 2। তো কালি আমি সেট 1 কৰিছিলো মানে ক্লাস 1 কৰিছিলো তাতে আমি পঢ়িছিলো সাস্টেইনেবল ডেভেলপমেন্টৰ ওপৰত। সো সাস্টেইনেবল ডেভেলপমেন্টৰ ওপৰত আমি কালি কৰা ক্লাস 2 যি সকল ছাত্ৰ ছাত্ৰী বৰ্তমান চোৱা নাই বা তোমালোকে হয়তো প্ৰশ্ন তোমালোকে চোৱা নাই এবাৰ গৈ পেলাই সেই ক্লাসটো চাই লবা ওকে এই ক্লাসটোতে মই 20টা প্ৰশ্ন দিছিলো সাস্টেইনেবল ডেভেলপমেন্টৰ মানে ওপৰতে সো তোমালোকৰ যাতে কনসেপ্টছ বিলাক আৰু অলপ ক্লিয়াৰ হৈ যায় আচ্ছা সো আজি আমি কৰিছো ক্লাস নম্বৰ 2 অন এনভাইৰনমেন্ট আজি আমি ইয়াতে পঢ়িম ইকোসিস্টেম ফুড চেইন এন্ড ফুড ওয়েব ওকে খাদ্য শৃংখল আৰু খাদ্যৰ জাল ওকে ফুড চেইন আৰু ফুড ওয়েব তোমালোকে সকলোৱে জানা এই মানে এনেকুৱা ধৰণৰ কনসেপ্ট বিলাক আমি হয়তো আমি আমাৰ ক্লাস 5 6 7 8 এনেকুৱা ধৰণৰ ক্লাছতে আমি হয়তো 5 6 7 8 এনেকুৱা ক্লাছতে আমি পঢ়ি আহিছিলো কিন্তু কি হয় কেতিয়াবা কিছুমান স্টেটমেন্ট বেস যদি কোৱেশ্চন দি দিয়ে তেতিয়া আমাৰ খেলিমেলি লাগি যাব পাৰে কাৰণ আমি কেতিয়াবা কি হয় যে আমি টান বস্তুবিলাক বহুত পঢ়ি যাওঁ কিন্তু সৰু হুৰা বহুত ইজি যিবোৰ এটা জেনাৰেল নলেজ হয় আমি তেনেকুৱা ধৰণৰ কনসেপ্টছ বিলাক কেতিয়াবা পঢ়িবলৈ আমাৰ থাকি যায় ওকে সো হেবাবে তোমালোকে সকলোকৈ মই ক্লাছত স্বাগতম জনাইছো আই হোপ এভৰিবডি ইজ ডুইং ফাইন টুডে হেল্ল' মেম আজি মোৰ ফাৰ্ষ্ট ক্লাছ আপোনাৰ লগত হেল্ল' সো তলত দিয়া টেলিগ্ৰাম চেনেলৰ লিংকটো দিয়া আছে সকলোৱে এবাৰ ক্লিক কৰিবা ফলো কৰিবা আৰু আমাৰ PDF তাতে তোমালোকে পাই যাবা আচ্ছা আমাৰ গোটেই ক্লাছটো হ'ব 399 रुपीसৰ ওকে এটা বহুত ছাত্ৰ ছাত্ৰী আমাক ফোন কৰি পেলাই সুধিছে যে মেম অকলে এটা সাবজেক্টৰ নে গোটেইখিনি সাবজেক্ট গোটেই সাবজেক্ট বিলাকে আমি হামৰাই পেলাই গোটেইখিনি এটাকে ভাগ মানে কৰি পেলাই আমি 399 रुपीसত দিয়া হৈছে সো কিন্তু তোমালোকক যদি বুলে অকলে এটা ক্লাছে লাগে অকলে এটা সাবজেক্টৰ ওপৰতে লাগে তোমালোকে 199 रुपीसত এভেইল কৰিব পাৰিবা পাৰ সাবজেক্ট ওকে সো তলত দিয়া নম্বৰটো তোমালোকে ফোন কৰিবা 9101852862 ইয়াতে নম্বৰটো দিয়া আছে যদি অধিক তথ্য জানিবলগীয়া আছে ফোনটো কৰি লবা আৰু তোমালোকৰ সুধিবলগীয়া প্ৰশ্নবিলাক সুধি লবা আচ্ছা ফাৰ্স্ট কোৱেশ্চন আজিৰ সেশনটো এয়া হেল্ল' মুস্কান হেল্ল' First question to swa first prashna to ki koise ecosystem which has link between terrestrial and marine ecosystem is called স্থল আৰু সামুদ্ৰিক পৰিবেশ তন্ত্ৰৰ মাজত যি পৰিবেশ তন্ত্ৰ সম্পৰ্ক আছে সেই পৰিবেশ তন্ত্ৰক কোৱা হয় কি বুলি কোৱা হয় তাৰ মানে কি বুলি কৈছে সামুদ্ৰিক আৰু স্থল land and water দুটা ইকোসিস্টেম যেতিয়া একেলগতে যেতিয়া কানেক্টেড হৈ থাকে যেতিয়া মাৰ্জ হৈ থাকে বা কানেকশন এটা যদি লিংক বনি থাকে তেনেকুৱা ধৰণৰ ইকোসিস্টেমক আমি কি বুলি কম ডেজাৰ্ট ইকোসিস্টেম এভাৰগ্ৰীন ম্যাংগ্ৰোভ নে এস্টুৰি তো আমি ডেফিনেটলি সকলোৱে জানো আমি কি বুলি কম ম্যাংগ্ৰোভ বুলি কম কাৰণ ম্যাংগ্ৰোভ ফৰেষ্ট তোমালোকে যদি দেখিছা তোমালোকে দেখিবা যে ল্যান্ড আৰু ওয়াটাৰ তাতে কি হৈ আছে মিক্স হৈ আছে আৰু ম্যাংগ্ৰোভৰ যিবিলাক ট্ৰিজ হয় দে গ্ৰো ইন আ ভেৰি লো অক্সিজেন এনভাইৰনমেন্ট তাতে অক্সিজেনটো কম থাকে আৰু তাহাঁতি পানী ওপৰতে কি হয় ডালবিলাক উপঙি মানে নে থকা নিচিনাকে লাগে okay it's a very beautiful ecosystem যেনেকে সুন্দৰবন is a mangrove ecosystem good afternoon মামু দ্বাৰা আবুতানি everybody welcome to BPS সৰকাৰি চাকৰি classes okay next প্ৰশ্নটোলৈ গৈ আছো 2 নম্বৰ প্ৰশ্ন এয়া which of the following is not part of an ecosystem ecosystemৰ কোনটো কি নহয় অংশ নহয় কি বুলি কৈছে তলৰ কোনটো কোনো পৰিবেশ তন্ত্ৰৰ অংশ নহয় which of the following is not part of an ecosystem food chain ecosystemৰ অংশ হয় নে নহয় definitely হ'ব কাৰণ খাদ্য শৃংখল যদি আমি ecosystemৰ বা আমি কোনো ধৰণৰ পৰিবেশৰ লগত যদি আমি নানো তেনেহলে আমাৰ পৰিবেশ থকা বা ইকোসিস্টেম থকাৰ কোনো তাতে মিনিং নাথাকে তো ফুড চেইন হ'ব
weather and climate এতিয়া প্ৰত্যেকটো কি থাকে ইকোসিস্টেমতে এটা ক্লাইমেট এটা মেইনটেইন কৰা যায় এটা weather এটা মেইনটেইন কৰা যায় যেনেকৈ এটা আছে তোমাৰ ইকুইটৰিয়েল ক্লাইমেট তাৰ মানে তাতে কি হ'ব লো প্ৰেছাৰ বেল্ট ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়াখন ওকে ইয়াতে কি আছে ইটস we have an evergreen forest সো এইবিলাক কিয় হৈছে এই ক্লাইমেটৰ লগত কি বস্তু নিৰ্ভৰ কৰিছে আমাৰ weather লগত কি বস্তু নিৰ্ভৰ কৰিছে ফুড চেইন বিলাক মানে নিৰ্ভৰ কৰিছে ফুড ওয়েববোৰ নিৰ্ভৰ কৰিছে টাইপস অফ এনিমেলস প্লান্টস আমি কেনে ধৰণৰ আমি ইয়াতে পাম okay so weather and climate is an important part of an ecosystem living and non living things মানে যেনেকে weather হ'ব rocks হ'ব mountains হ'ব landscape হ'ব river হ'ব হেনেকুৱা ধৰণৰ বস্তুবোৰ আমি কি কম এই বায়োটিক কম্পোনেন্টস আৰু বায়োটিক কম্পোনেন্টস মানে হ'ব লিভিং ওকে মানুহ গৰু ছাগলী জি তো হেবাবে আমি কি হম নান নট পাৰ্ট অফ এন ইকোসিস্টেম কোনটো অংশ নহয় বুলি কৈছে ইয়াৰ পৰা সকলোৱে অংশ হয় ওকে নাম্বাৰ ডি good afternoon everybody next question saba question number 3 3 number prashna saba consider the following statement evergreen rainforests are found in Andaman and Nicobar island of India trees in evergreen rainforest are very tall ki buli koa hoise ohomia to eba prashna to sai loa bharatiyo Andaman aru Nicobar dipor কি বুলি কোৱা হৈছে এভাৰগ্ৰীন ৰেইন ফৰেষ্ট হয়নে ৰেইন ফৰেষ্টত কি হ'ব এনি টাইম বৰষুণ দি থাকিব এনি টাইম কি হৈ থাকিব বৰষুণ দি থাকিব আৰু হেবাবে কি হ'ব ট্ৰিজ বিলাক বহুত ওখ হ'ব তুমি যদি মানে যোৱা the trees in evergreen rain forest are very tall বহুত ওখ হয় কিয় হয় কাৰণ ৰেইন ফৰেষ্টত কি হয় এনি টাইম যেতিয়া বৰষুণ দিয়া হৈ থাকে বা এনি টাইম যেতিয়া বৰষুণ দি থাকে প্লাস আমি গম পাইছিলো আমি শিকিছিলো যে মানে এভাৰগ্ৰীন ৰেইন ফৰেষ্টত কি হয় প্লান্টস বিলাকৰ বা ট্ৰিজ বিলাকৰ লিভস বিলাক সৰি নাযায় ঠিক আছে হেবাবে কি হয় সানলাইট তো এতিয়াতো পাব লাগিব কাৰণ গছ গছনি বিলাক ডাঙৰ হ'বলে বা ৰিপ্ৰডিউস কৰিবলৈ কি লাগে সানলাইট তো লাগিব ফটোসিনথেসিস কৰিব লাগিব তো সানলাইট তো পাবলৈ কি কৰিব লাগে তেখেত সকলৰ কি হৈছে গুটে প্লান্টস বিলাক ওখ হৈ গৈছে তো এটা এভলিউশনাৰী ফেজ এটা হৈছে সো হেবাবে আমি কম যে both 1 and 2 are correct okay both 1 and 2 are correct evergreen rainforest আমি Andaman and Nicobar islands otu pam tar pasat tumaleke western ghat otu paba western ghat tumaleke hokolwe jana tar pasat north east India to tumaloke evergreen rainforest paba okay yare jiman bilak gos ase mane gos bilakor pat bilak hori na jay jikunu season ote pat bilak thake non living things মানে হৈছে এই বায়োটিক যেনেকে ফৰ এক্সাম্পল ৰক ফৰ এক্সাম্পল ৰিভাৰ নদী এখন হ'ব নন লিভিং থিং হয়নে কিন্তু সেই নদীখন আমাৰ ইকোসিস্টেমৰ অংশ হ'ব নে নহ'ব ডেফিনেটলি হ'ব ওকে সো হেবাবে কৈছো লিভিং এণ্ড নন লিভিং থিংস আইডেন্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট এণ্ড হ্যাবিটেট ইজ এ প্লেচ অফ এন অৰ্গেনিজম ৱেৰ ইট অনলি লিভছ এতিয়া ইয়াতে তোমালোকক কি কৈছে শুদ্ধ ষ্টেটমেণ্টটো বাছি উলিয়াব দিছে শুদ্ধ স্টেটমেন্টটো তোমালোকক চিনাক্ত কৰিব দিছে তো সো ফাৰ্স্ট মানে স্টেটমেন্টটো তোমালোকে পঢ়ি চাবা এণ্ড হ্যাবিটেট ইজ এ প্লেচ অফ এন অৰ্গেনিজম ৱেৰ ইট অনলি লিভছ সো কি বুলি কোৱা হৈছে বাসস্থান হ'ল কোনো জীৱৰ এনে ঠাই য'ত ই কেৱল বাস কৰে অকলে বাস কৰাটোৱে আমি কি বুলি কম বাসস্থান বুলি কম নেকি নেক্সট স্টেটমেন্টটো চোৱা এণ্ড হ্যাবিটেট ইজ এ প্লেচ অফ এন অৰ্গেনিজম ৱেৰ ইট লিভছ গ্যাদাৰ্ছ ফুড এণ্ড ৰিপ্ৰডিউস বাসস্থান হ'ল কোনো জীৱৰ এনে ঠাই য'ত ই বাস কৰে খাদ্য সংগ্ৰহ কৰে আৰু বংশ বৃদ্ধি কৰে বুলি কৈছে সো বাসস্থান হ'লে কি হ'ব লাগিব য'ত এটা প্ৰাণী থাকিব থাকাৰ লগে লগে কি কৰিব অকলে থাকিলে নহ'ব নহয় খাদ্য সংগ্ৰহ কৰিব লাগিব ফুড মানে বিচাৰিব লাগিব ইট হ্যাজ টু গ্যাদাৰ ফুড আৰু কি কৰিব লাগিব বংশ বৃদ্ধিও কৰিব লাগিব ইট হ্যাজ টু ৰিপ্ৰডিউস তো আমাৰ কাৰণে কি হ'ব কাৰেক্ট আনসাৰ হ্যাবিটেট ইজ এ প্লেচ ৱেৰ এন অৰ্গেনিজম নট অনলি লিভছ বাট হি গ্যাদাৰ্ছ ফুড খাদ্য সংগ্ৰহ কৰে আৰু একেলগতে বংশ বৃদ্ধিও কৰে হি ৰিপ্ৰডিউসেছ কিন্তু নো টু এনিমেল কেন শ্বেয়াৰ আ সেম হ্যাবিটেট এটো ৰং হয় কাৰণ ফৰ এক্সাম্পল ধৰা হ্যাবিটেট লেটস সে মই ডেজাৰ্টৰ কথাই কৈছো দে ডেজাৰ্ট হৈছে কি এটা হ্যাবিটেট মৰুভূমি হৈছে কি এটা হ্যাবিটেট তাতে তুমি ভাবা তুমি লিজার্ড পাবা মানে তুমি জেঠি পাবা ঠিক আছে তুমি হে মৰুভূমিটো তুমি কি পাবা ইউ উইল গেট আ লিজার্ড কিন্তু এট দ্য সেম টাইম তুমি তাতে কি পাবা তুমি তাতে হাপো পাবা স্নেকও পাবা এণ্ড এট দ্য সেম টাইম ইউ উইল গেট আ স্কৰপিঅ অলসো ওকে স্কৰপিঅ
বিচ্ছু ওকে সো এনেকুৱা ধৰণৰ প্ৰাণীবিলাকে কি কৰিছে একে ধৰণৰ হেবিটেটটো শ্বেয়াৰ কৰিছে নে নাই কৰা তো হেবিটেটটো কি কৰিব শ্বেয়াৰ কৰিব পাৰে সেইবাবে কোৱা হৈছে যে মেনি এনিমেলছ কেন শ্বেয়াৰ দ্য ছেম হেবিটেট ওকে মেম মই মাৰ্কেটত ওলাই আহিছিলোঁ পাছত চামগে ওকে বাই বাই মানে পিছে কি কিনিব গৈছা Number B, and habitat is a place where it reproduces also. Identify the correct sequence. বহুত easy প্ৰশ্ন হয় তোমালোকে চালে মানে এনসাৰটো দিব পাৰিবা correct sequence টো তোমালোকক ধৰিব কৈছে সঠিক ক্ৰমটো তোমালোকৰ চিনাক্ত কৰিব কৈছে grasshopper, frog, hawk আৰু snake. ঘাঁ ফৰিং বেং hawk আৰু কি সাপ কি হ'ব এইটো কি ৰিপ্ৰেজেন্ট কৰিছে এইটো কি ৰিপ্ৰেজেন্ট কৰিছে ফুড চেইন okay food chain এতিয়া ফুড চেইনত ফাৰ্ষ্ট সিকুৱেন্সটো চোৱা গ্ৰাছ তাৰমানে কি কৈছে ঘাঁ ঠিক আছে ঘাঁ যেনিবা মই এনেকে ড্ৰ কৰিলোঁ ঘাঁ তাৰপাছত যাব কি গ্ৰাছ হোপাৰে খাব মানে ফৰিং এজনীয়ে খাব ঠিক আছে এজনী যেনিবা ফৰিং তাৰপাছত এই ফৰিংজনী কোনে খাব বেং এটাই খাব দিছ ইজ আ বেং অ'কে ফ্ৰগ মই ফ্ৰগটো ভালকৈ আঁকিব জনা নাই বাট ষ্টিল লেটছ চে দিছ ইজ আ ফ্ৰগ okay this is a frog এটা frog to কোনে খাব who is going to eat the frog it is going to be a hawk মানে হৈছে মানে এজনী চৰাই okay let's say I am drawing it like this it's a hawk আৰু hawk to কোনে খাব কি বুলি কৈছে snake খাব বুলি কৈছে কিন্তু hawk to snake খাব জানো না খায় তেনেহলে এটো কি হ'ব wrong হ'ব এতিয়া next to চোৱা grasshopper hawk frog আৰু স্নেক তাৰমানে ঘাঁ আহিব গ্ৰাছহপাৰ আহিব তাৰপাছত কি আহিছে হক আহিব তাৰপাছত ফ্ৰগ আহিছে কিন্তু সেই চৰাইজনীক জানো সেই ভেকুলিটোৱে খাব নাখায় তেনেহলে এইটো কি হ'ব ৰং হ'ব নেক্সট চাবা গ্ৰাছহপাৰ ফ্ৰগ স্নেক হক তাৰমানে ঘাঁটো আছে ফৰিংজনী আছে সেই ফৰিংজনীক কোনে খাব ভেকুলিটোৱে খাব সেই ভেকুলিজনীক কোনে খাব হাপটোৱে খাব আৰু হাপটো কোনে খাব সেই চৰাইজনীয়ে খাব তো আলটিমেটলি আমাৰ কাৰেক্ট কি হ'ব নাম্বাৰ 3 ওকে তাৰমানে খাদ্য প্ৰণালীটো কেনেকুৱা সো ইটোৱে হিটো কোনে কাক খাব ওকে এতিয়া ভেকুলি এটাই ফৰ এক্সাম্পল মানুহ খাবলৈ নাহে কিন্তু মানুহ এটাই হয়তো ভেকুলি খাব যাব পাৰিব পালে হয়নে তো হেতু কি হ'ব দিস ইজ আ সিকোয়েন্স অফ ফুড চেইন তো কোনে কাক খাব ওকে বিদেশৰ অফিচিয়েল মেম আপোনাৰ এজ কিমান মোৰ বয়স তোমালোকে আন্দাজত কোৱাচোন বাৰু মোৰ বয়স কিমান আছে আচ্ছা বুজি পালা কাৰেক্ট সিকোয়েন্স মানে ফুড চেইনৰ কাৰেক্ট সিকোয়েন্সটো বিচাৰিব দিছিলে the direction of energy flow in a food chain is এতিয়া চোৱা ফুড চেইনত কি হয় there is always a transfer of energy okay transfer of energy মানে for example ধৰা এইখিনি ঘাঁটোত কি আছে এটা এনাৰ্জি আছে মানে কোনোবা এটা প্ৰাণীয়ে let's say for example cow গৰু এজনীয়ে for example ঘাঁটো খালে তো ঘাঁটো খোৱাৰ পাছত কি হ'ব গৰুজনীয়ে বল পাব শক্তি পাব সো সেই শক্তিটো কি হয় ফ্লো অফ এনাৰ্জি ওকে আৰু সেই গৰুজনীক যেনিবা ধৰা বাঘ এটাই খাই দিলে ঠিক আছে গৰুজনীক মানে কোনে খাই দিলে বাঘ এটাই খাই দিলে তো সেই বাঘটোলৈকে এতিয়া কি হৈ যাব এই গৰুজনীৰ মানে যিমানবোৰ এনাৰ্জি আছিলে গোটেইবোৰ ট্ৰান্সফাৰ হৈ যাব টু দ্য টাইগাৰ এতিয়া এইটো কৈছে ডাইৰেকশ্যন অফ এনাৰ্জি খাদ্য শৃংখলৰ শক্তি প্ৰবাহৰ দিশ হ'ল কোনটো দিশেৰে যায় ইউনি ডিৰেকশ্যনেল মানে এটা দিশে যায় বাই ডিৰেকশ্যনেল মানে দুইমুখী নে মাল্টি ডিৰেকশ্যনেল নে বহুমুখী কেনেকৈ যাব সদায় ইউনি ডিৰেকশ্যনেল হ'ব ওকে মানে এক দিশে যাব এক দিশে কিয় যাব এতিয়া চোৱা এইটো এটা দিশে গৈ আছে ঠিক আছে দিস ইজ গোইং 1 দিস ইজ দ্য নেক্সট লেভেল 2 ওকে লাইকৱাইজ ধৰা ফৰ এক্সাম্পল এইখিনি ঘাঁ আছে এইটো ধৰা গ্ৰাছহপাৰ আছে এইটো ধৰা গ্ৰাছহপাৰ আছে তো গ্ৰাছহপাৰ পৰা এনাৰ্জিলে কোনে যাব মানে কোনে খাব ধৰে ফৰ এক্সাম্পল ফ্ৰগৰ পৰা লেভেলটো ক'ত যাব ফৰ এক্সাম্পল লেটছ সে স্নেক ঠিক আছে তো তেনেকৈ কি হৈ আছে বগাই গৈ আছে কিন্তু ডাইৰেকশ্যনটো কি হৈছে এটা চাইডে গৈ আছে এটা গ্ৰাছটো ডাইৰেক্টলি স্নেকটোৱে খাব নাযায় ওকে স্নেকটোৱে কি কৰিব ভেকুলিজনীক খাব সো সেইকাৰণে কি হ'ব এনাৰ্জি উইল অলৱেজ বি
ওৱান ডাইৰেকশ্যনেল এটা ডাইৰেকশ্যনতে যাব যদি এনেকৈ গৈছে সেনেকৈ যাব যদি এনেকৈ গৈছে এনেকৈ যাব চ' এতিয়া চোৱা এটা ট্ৰপিক লেভেললৈকে বগাই গৈ আছে চ' সেইকাৰণে কি হ'ব ইউনি ডিৰেকশ্যনেল হ'ব এই সাপটোৱে ডাইৰেক্টলি এতিয়া হেৰিটোক খাব নাহে ঘাঁহটোক খাব নাহে বা ঘাঁহখিনি খাব নাহে অ'কে 22 বছৰ বয়স বোলে মোৰ হয় জানো নহয় বহুতেই বেছি সৰু কৰি দিলাচোন মোক আইডেণ্টিফাই দি অড ওৱান আউট মানে হৈছে কি কোনটো অদ্ভুত হয় বুলি সুধিছে এতিয়া অড ওৱান আউটৰ কাৰেক্ট ট্ৰান্সলেশ্যনটো অদ্ভুত হয় নে নহয় মই নাজানো কিন্তু তোমালোকে ক'বা অ'কে অলপ হাই লেভেল কুৱেশ্যন দিব হাই লেভেল কুৱেশ্যন মই কেতিয়াবা দিওঁ কিন্তু কি হয় কেতিয়াবা সৰু বস্তুবোৰো এবাৰ মানে ৰিভাইজ দিবলগীয়া থাকে আইডেণ্টিফাই দি অড ওৱান আউট মেন টাইগাৰ লায়ন উল্ফ কোনটো অড ওৱান হ'ব ইট উইল বি মেন মানুহ হ'ব কিয় মানুহ কি হয় omnivorous হয় আৰু টাইগাৰ লায়ন এণ্ড উল্ফ কাৰ্নিভৰাছ মানে কি খাদ্য খায় অকলে মাংস খাব অ'কে তুমি বাঘ এটা বা তুমি সিংহ এটাক তুমি গৈ পেলাই তুমি ফল মূল খোৱালে নহ'ব মানে অ'কে চ' তেখেতসকলক তুমি কি খুৱাব লাগিব সেই বাঘ হওক বা তোমাৰ মানে সিংহ হওক বা তোমাৰ এটা শিয়াল হওক বা তোমাৰ মানে উল্ফ হওক ইউ হেভ টু গ' এণ্ড ফিড হিম মিট কিন্তু মানুহ এজনে কি খাব অকলে মাছ মাংসটো নাখায় ভাতো খাব ফল মূলো খাব চ' উই আৰ হোৱাট we are omnivorous so all the three are carnivore and man is the omnivore this was very easy question next haba identify the correct statement কোনটো শুদ্ধ হয় বুলি চিনাক্ত কৰিব দিছে food chain illustrates the order in which a chain of organism feed upon each other so ইয়াতে কি বুলি কৈছে খাদ্য শৃংখলৰ জীৱনৰ শৃংখল এটাই হতুৱে যিহতু খাদ্য গ্ৰহণ কৰা ক্ৰমৰ উদাহৰণ দিলে food chain illustrates the order in which a chain of organism feed upon each other হয়নে definitely হয় food chain কি কৰে illustrate কৰিব order of the chain in which the food is being consumed তাৰ মানে এটা লেভেলৰ পৰা আনটো লেভেললৈকে ফুডটো গৈ আছে এতিয়া ফৰ এক্সাম্পল ঘাঁহটো কোনে খাব গ্ৰাছ হপৰে খাব গ্ৰাছ হপৰটোক ফ্ৰগটোৱে খাব ফ্ৰগটোক কোনে স্নেকে খাব তো লাইকৱাইজ তো এইটো কি কৈছে চেইন অফ অৰ্গেনিজম which feed upon each other the autotrophs or producers are starting phase of a food chain নহয় autotrophs or producers are starting phase এতিয়া চোৱা আমি ফুড চেইনৰ কথা পাতিলে আমি সদায় এনাৰ্জি ফ্ল'টো কথা পাতো ঠিক আছে আমি সদায় এনাৰ্জি ফ্ল'টো কথা পাতো মানে এনাৰ্জিটো কোনটো লেভেলৰ পৰা কোনটো লেভেললৈকে গৈছে কেনেকৈ গৈছে এতিয়া চোৱা ষ্টাৰ্টিং কৰিবলৈ এনাৰ্জি ফ্ল'টো ষ্টাৰ্ট কৰিবলৈ কি কৰিব লাগিব আটাইতকৈ বেছি ইম্পৰ্টেণ্ট কি হ'ব ছান হ'বনে নাই সূৰ্য হ'বনে নাই সূৰ্যৰ পৰাহে আমি কি পাওঁ এনাৰ্জি পাইছোঁ কিন্তু সেই ডাইৰেক্ট এনাৰ্জিটো কেনেকৈ ষ্ট'ৰ হৈছে ইন দ্য ফৰ্ম অফ ফটোচিন্থেচিছ আৰু ফটোচিন্থেচিছটো কোনে কৰিছে গ্ৰাছ ট্ৰিজ প্লাণ্টছবিলাকে কৰিছে চ' এনাৰ্জিটো সূৰ্যৰ পৰা এনাৰ্জিটো গ্ৰাছ বা ট্ৰি বা প্লাণ্টছবিলাকে লৈছে আকৌ সেই এনাৰ্জিটো প্লাণ্টৰ পৰা আকৌ বেলেগ এটা অৰ্গেনিজমলৈ ট্ৰান্সফাৰ হৈছে চ' ষ্টাৰ্টিং ফেজটো সদায় ক'ৰ পৰা হ'ব সূৰ্য পোহৰৰ পৰা হ'ব তো এই ষ্টেটমেণ্টটো ৰং তো যিহেতু আমাৰ ফাৰ্ষ্ট ষ্টেটমেণ্টটো অলৰেডি কাৰেক্ট আছিলে আমি কি কৰিম ফাৰ্ষ্ট ষ্টেটমেণ্টটো আমি কাৰেক্ট বুলি ক'ম ইন আ ফুড চেইন দ্য ডাইৰেকশ্যন অফ এনাৰ্জি উইল অলৱেজ বি হেপেজাৰ্ড মই কৈছিলোঁ ফুড চেইনত ডাইৰেকশ্যন কি হ'ব দিশটো কি হ'ব সদায় এটা দিশে গৈ থাকিব যেনেকৈ তেনেকৈ মানে গৈ থাকিব নোৱাৰে এটা দিশৰ মানে এটা অৰ্গেনিজমৰ পৰা আনটো অৰ্গেনিজমলৈকে যাব অ'কে Next question Sabha, question number 8, question number 9. Which is the most important element of a food chain? Which is the most important element of a food chain? আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ মানে কোনটো হয় ফুড চেইনত আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কোনটো হয় খাদ্য শৃংখলৰ আটাইতকৈ গুৰুত্বপূৰ্ণ উপাদানটো কোনটো এলগি বেক্টেৰিয়া গ্ৰাছ ছান মই এইমাত্ৰ এই প্ৰশ্নৰ উত্তৰটো মই তোমালোকক দি গৈছিলোঁ কি হ'ব ইট ইজ দ্য ছান সূৰ্য পোহৰ নহ'লে তোমালোকৰ খাদ্য প্ৰণালীটো সম্পূৰ্ণ নহ'ব কাৰণ আমি আল্টিমেটলি কি কৰিছোঁ আমি সদায় এনাৰ্জি ফ্ল'টো কথাই আমি পাতোঁ চ' আমাৰ পৃথিৱীলৈ মানে এনাৰ্জি ক'ৰ পৰা আহে সূৰ্য পোহৰৰ পৰা আহে
কিন্তু ডাইৰেক্টলিটো আমি সূৰ্য পোহৰটো আমি কনজিউম কৰিব নোৱাৰোঁ চ' সেইবাবে কি হ'ব প্লান্টছবিলাকে ফটোচিনথেচিছ কৰি পেলাই সেইটো ষ্ট'ৰ কৰিব এটা এনাৰ্জি আৰু সেই এনাৰ্জিটো পিছত মানে প্ৰাইমেৰী কনজিউমাৰে খাব যেনেকৈ গৰুৱে খাব বা ফৰিঙে খাব তেনেকুৱা ধৰণৰকৈ তাৰপাছত মানে সেনেকৈ গৈ থাকিব এটা লেভেল বাগৰি গৈ থাকিব ঠিক আছে টাইম টু দি ছান এনাৰ্জি ফ্ল' কথা আমি যেতিয়া কওঁ সদায় এইটো মানে ইম্পৰ্টেণ্ট হয় আচ্ছা টেলিগ্ৰাম চেনেলটো ফ'ল' কৰি ল'বা যিসকলে এতিয়ালৈকে ইতিমধ্যে জইন কৰা নাই তোমালোকে লিংকটো ক্লিক কৰিলে মানে তোমালোকে জইন কৰি ল'বা আমি এই ক্লাছবিলাকৰ PDF আমি তাতে শ্বেয়াৰ কৰোঁ তো তোমালোকে PDFবোৰ ডাউনলোড কৰি থাকিব পাৰিবা আৰু এক্সামৰ আগত তোমালোকে প্ৰেক্টিছো কৰি থাকিব পাৰিবা ঠিক আছে যিসকলে জইন মানে কৰা নাই তোমালোকক সকলোকৈ মই জইন কৰিবলৈ অনুগ্ৰহ কৰিছোঁ আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট both food chain and food web are unidirectional এতিয়া আমি 10 নম্বৰ প্ৰশ্নটোলৈ আমি আহিছোঁ কি বুলি কোৱা হৈছে আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট শুদ্ধ তোমালোকক চিনাক্ত কৰিব দিছে both food chain and food web are unidirectional হয় জানো এতিয়া চোৱা food chainটো unidirectional হয় কিন্তু food webটো নহ'ব খাদ্য শৃংখল আৰু খাদ্য জাল দুয়োটা এক দিশ বুলি কৈছে কিন্তু দুয়োটা এক দিশ নহয় কাৰণ ফুড ৱেবটো এক দিশ নহয় কিয় নহয় কাৰণ ফুড ৱেবটো কি হ'ব ফুড ৱেব ইজ আ চেইন অফ ইটছ আ কালেকশ্যন অফ ফুড চেইন ফৰ এক্সাম্পল ধৰা ইয়াতে যদি মই এটা এক্সাম্পল দিওঁ ভালকে চাবা দিছ ইজ ফুড চেইন ঠিক আছে আৰু দিছ ইজ ফুড ৱেব ঠিক আছে দিছ ইজ ফুড চেইন দিছ ইজ ফুড ৱেব এতিয়া ধৰা এজোপা এইটো হ'ল গ্ৰাছ ঠিক আছে গ্ৰাছটোক যেনিবা ডিয়াৰ মানে কি তোমাৰ হৰিণা আৰু হৰিণাজনীক কোনে খাব ধৰা টাইগাৰে খাব ঠিক আছে ডাইৰেকশ্যনটো কি গৈছে এটা দিশে গৈ আছে এতিয়া মোৰ জেগা নাই কাৰণে মই তেনেকৈ কৰিছোঁ আচ্ছা ইয়াতে মই এইটো মুচি পেলাই এইখিনিত মই কৰি দিছোঁ ৰ'বা দিছ ইজ দ্য গ্ৰাছ this is the deer and this is the tiger so it is one directional this is called food chain eta food web to ki hobo dhora eta etu hol nohoy eta etu hol this is one ঠিক আছে এতিয়া এই ঘাটো কোনে খাব ঘাটো ধৰা অকলে deer to eto নাখায় অকলে তোমাৰ হৰিণা জনীয়েটো নাখায় ধৰা গ্ৰাছ হপাৰ এটাই খালে জানিবা ঠিক আছে তো গ্ৰাছ হপাৰটোক আকৌ কোনে খাব গ্ৰাছ হপাৰটোক খাবলৈ আকৌ ধৰা ভেকুলী এজনী আহিলে আকৌ ভেকুলীজনীক খাবলৈ সাপ এটা আহিলে ওকে তো তেনেকৈ ধৰণে কি হৈ আছে মাল্টিপল লেভেল অফ ফুড চেইনবিলাক হৈ আছে চ' মাল্টিপল যেতিয়া ফুড চেইন হয় এই ঘাঁহটো তোমালোকে মন কৰিবা ঘাঁহটো এতিয়া কোনে খাই আছে অকলে ডিয়াৰটোকেতো খাই থকা নাই হয়নে অকলে মানে হৰিণাজনীয়েতো খাই থকা নাই এই ঘাঁহটো কোনে খাই আছে ফৰিং এজনীও খাই আছে তো আল্টিমেটলি কি হ'ব ফুড ৱেবটো কিন্তু ইউনি ডাইৰেকশ্যনেল নহয় ফুড ৱেবটো কিন্তু মাল্টি ডাইৰেকশ্যনেলো হ'ব পাৰে কিন্তু ফুড চেইনটো কিন্তু কি হ'ব ইউনি ডাইৰেকশ্যনেল হ'ব আই হোপ ইউ আৰ আণ্ডাৰষ্টেণ্ডিং দিছ যদি কিবা কনফিউজন হৈছে এবাৰ কোৱা যদি কিবা প্ৰবলেম হৈছে মানে বুজি পাবলৈ এবাৰ কোৱা ওকে চ' আমি এতিয়া গম পালোঁ যে এই ষ্টেটমেণ্টটো ৰং কাৰণ অকলে ফুড চেইনটোৱে ইউনি ডাইৰেকশ্যনেল হয় ফুড ৱেবটো নহয় আৰু ফুড ৱেব কম্প্ৰাইজেছ ছেভৰেল ফুড চেইন চ' ডেফিনেটলি আমাৰ কাৰেক্ট এনচাৰ কি হ'ব ফুড চেইন কম্প্ৰাইজেছ ছেভৰেল ফুড ৱেব তো কেইবাটাও ফুড চেইনবিলাক মিলাই পেলাই কি হয় ফুড ৱেব হয় মানে খাদ্যৰ জালত কেইবাটাও খাদ্য শৃংখল থাকে In a food web, animals eat only one single type of food. নহয় এনিমেলছে অকলে এটা ধৰণৰ খাদ্যই তেখেতসকলে নাখায় অ'কে এতিয়া জানিবা লিজাৰ্ড অ'কে জেঠী এতিয়া কি খাব যিটো খাব সেইটো হয়তো ককৰোচ এটাইও খাব পাৰে সেনেকুৱা ধৰণৰকৈ অ'কে Consider the following statement. The distribution of species is different all around the world. এতিয়া কি কৈছে এতিয়া তোমালোকক দুটা ষ্টেটমেণ্ট দিছে দুটা ষ্টেটমেণ্ট তোমালোকক ভালকৈ পঢ়িবলৈ কৈছে ডিষ্ট্ৰিবিউশ্যন অফ স্পিচিজ ইজ ডিফাৰেণ্ট অল এৰাউণ্ড দ্য ৱৰ্ল্ড সমগ্ৰ বিশ্বতে প্ৰজাতিৰ বিতৰণ বেলেগ বেলেগ হয়নে বিতৰণ বেলেগ বেলেগ হয়নে নহয় ডেফিনেটলি হয় কাৰণ আমাৰ পৃথিৱীখন মানে তুমি যদি চোৱা
সবতে কি আছে বেলেগ বেলেগ ধৰণৰ ওয়েদাৰ আছে আৰু ক্লাইমেট আছে তুমি যিমান বেছি ইকুৱেটৰৰ ওচৰলৈকে তুমি আহি থাকিবা এইটো তোমালোকৰ ইকুৱেটৰ নহয় এইখিনি তুমি জেগা যিমান আহি গৈ থাকিবা এইখিনিত তুমি আটাইতকৈ বেছি ডাইভাৰ্সিফাই পাবা ওকে মানে আটাইতকৈ বেছি তুমি কি পাবা ডাইভাৰ্সিটি পাবা মানে জাস্ট বিকজ দিস ইজ এন ইকুৱেটৰিয়েল লো প্ৰেছাৰ বেল্ট ইয়াতে বহুত বেছি মানে ক্ৰমান্বয়ে ইয়াতে কি হয় বৰষুণ দিয়ে আৰু এনভাইৰনমেন্টটো ইয়াতে এভাৰগ্ৰীন ফৰেষ্ট বহুত বেছি হয় আৰু এভাৰগ্ৰীন ফৰেষ্টতে আমি কি পাওঁ অধিক মাত্ৰা আমি ডাইভাৰ্সিটি পাওঁ সো কিন্তু তুমি যেনেকৈ পোলছবিলাকত গৈ থাকিবা ফৰ এক্সাম্পল দিছ পোলছ এই পোলবিলাকতো তোমাৰ নাটো ভালকৈ তোমাৰ ক্লাইমেট আছে দ্য ক্লাইমেট ইজ ভেৰি হাৰ্শ তাতে বহুত ঠাণ্ডা তো ঠাণ্ডা জেগাত থাকিবলৈ তুমি কিমান স্পিচিছ পাবা খুব বেছি তুমি পলাৰ বিয়াৰ পাবা তুমি এলিফেন্ট সিল পাবা আৰু তুমি পেঙ্গুইনছ পাবা তাৰ বাহিৰে না তো তুমি মানুহ পাবা না তুমি ভূত পাবা তাত তুমি থাকিবলৈ ঠিক আছে তো পলাৰ বিয়াৰ মানে তোমাৰ পলাৰ ৰিজনবিলাকত কি হয় যেনেকৈ আমি মানে পৃথিৱীৰ একেবাৰে পলাৰ মানে আমি যেনেকৈ পলাৰ ৰিজনলৈ গৈ থাকোঁ তাত স্পিচিছ ডাইভাৰ্চিটিটো কমি আহি থাকে সো ডিস্ট্ৰিবিউশন অফ স্পিচিছ ইজ ডিফাৰেণ্ট অল এৰাউণ্ড দ্য ৱৰ্ল্ড এই ষ্টেটমেণ্টটো হৈছে কি কাৰেক্ট হয় Earth's biosphere consists of all living organism around the world. এতিয়া কি কৈছে Earthৰ biosphere কথা কৈছে যে biosphereত কি থাকে পৃথিৱীৰ জৈৱমণ্ডল বিশ্বৰ সকলো জীৱিত জীৱৰে গঠিত কিন্তু অকলে জীৱিত হৈ জানো নন লিভিং থিংটো আছে এই বায়োটিকটো আছে এই বায়োটিকটো আছে এই বায়োটিক যেনেকৈ ওয়েদাৰ ক্লাইমেট এইবিলাকতো আমাৰ বায়োস্ফেয়াৰত আছে হয়নে আমাৰ গোটেই এটমস্ফেয়াৰটো আছে তো অকলে আমি জীৱিত প্ৰাণীবিলাককে আমি কি বুলি আমি বায়োস্ফেয়াৰ বুলি আমি নধৰোঁ আমি এই বায়োটিক কম্পোনেণ্টছ ফৰ এক্সাম্পল ৰকছ ফৰ এক্সাম্পল মাউণ্টেইনছ ৰিভাৰ এইবিলাকো আমি কি কৰিম আমাৰ বায়োস্ফেয়াৰত আমি ইনক্লুড কৰিম সেইবাবে অনলি ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট মেম আপুনি ভাবেনে এইটো লেভেলতে গ্ৰেড 3 প্ৰশ্নসমূহ আহিব মই ভাবা নবহাৰ লগত একো কথা নাই কাৰণ মইতো পৰীক্ষা পাতা নাই আই এম নট দ্য ওৱান হু ছেটিং দ্য কুৱেশ্যন পেপাৰ মোৰ কাম হৈছে ভালদৰে পঢ়োৱা মই যিমান পাৰোঁ সিমান বেলেগ বেলেগ লেভেলতে মই পঢ়াব লাগিব এজামশ্যনছ কৰিবলৈ মই ইয়াত নাই অহা আৰু আই এম ৰিকুৱেষ্টিং অল অফ ইউ নট টু এজিউম দিছ মানে এক্সাম অ'কে এজিউম কৰিবলৈ পৰীক্ষা দিব নাযাবা এনেকুৱা মূৰ্খবিলাকে দিবলৈ যায় কাৰণ মই মানে প্ৰশ্ন কাকত মই কাটা নাই I am not the one responsible to take the question paper and give everything and do this do that don't give all these stupid questions here the largest amount of fresh water is found in largest amount of fresh water ক'ত পোৱা যায় largest amount of fresh water ক'ত পোৱা যাব আটাইতকৈ বেছি ফ্ৰেছ ৱাটাৰ মানে সৰ্বাধিক পৰিমাণৰ শুদ্ধ পানী ক'ত পোৱা যাব ৰিভাৰ লেকছ পোলাৰ আইচ তো ডেফিনেটলি আমি জানো যে পোলাৰ আইচত পোৱা যাব কাৰণ পোলাৰ আইচত কি থাকে তোমাৰ এণ্টায়াৰ ইয়ৰ মানে পোলাৰ মানে ৰিজনত তুমি যেতিয়া গৈ থাকিবা তাতে বহুত ডাঙৰ কি পাবা তুমি আইচ কেপছবিলাক পাবা আৰু আইচ কেপছবিলাক মানে বহুত বছৰ ধৰি মানে বিলিয়নছ অফ ইয়াৰ্ছ সেইটো ফ্ৰিজ হৈ আছে সেইবাবে তাতে কনচেনট্ৰেশ্যন অফ ফ্ৰেছ ৱাটাৰ ইজ মোৰ চেলিন ৱাটাৰ লগত সেইটো মিলি যোৱা নাই তো বৰফবিলাক তুমি যেতিয়া দেখিবা সেইটো তুমি কাটি পেলাই when you eat it when you consume it this is a fresh water consumption তাতে তোমাৰ সল্ট মিক্স নাথাকে পোলাৰ আইচ এণ্টাৰ্কটিকা তুমি যাবাচোন গোটেই এণ্টাৰ্কটিকাখন ইট ইজ একচুৱেলি আ লেয়াৰ ইট ইজ আ ভেৰি ফ্ৰিজিং ইট ইজ আ ফ্ৰিজিং ফ্ৰেছ ৱাটাৰ Identify the odd one out. Odd one out কোনটো হয় মেম আজি মোৰ বাৰ্থডে হ্যাপি বাৰ্থডে মামু দ্বাৰা সকলোৱে মামু দ্বাৰাক উইশ কৰি দিয়া odd one out কোনটো হ'ব
আটাইতকৈ বেছি অড ওৱান আউট হ'ব গাৰ্ডেন কিয় মই কৈছোঁ কাৰণ লেক পণ্ড আৰু ফৰেষ্ট এইকেইটা কি হয় নেচাৰেল হয় হয়নে এইকেইটা কি হয় নেচাৰেল হয় নেচাৰেল আৰু নেচাৰেল ঠিক আছে ভগৱানে বনাই দিছে হয়নে ভগৱানে আমাক লেকছবোৰ বনাই দিছে আমাক পুখুৰী বনাই দিছে আৰু আমাক বনবিলাক বনাই দিছে কিন্তু গাৰ্ডেন মানে হৈছে কি বাগিচা আমি নিজে বনাইছোঁ আমি নিজে ফল মানে আমি নিজে ফুল চুল ৰুই পেলাই আমি বনাইছোঁ তো গাৰ্ডেন ইজ ভেৰি ভেৰি কি artificial in nature. The biogeochemical cycle important for bacteria and microbes in environment. So, amar ekdom easy a question to know moi class 5 or my ekhon kitab saisilu tate kintu ei bostu tu asile okay to a class to it this is a 5 class but moi olop man complicate kori disu মই অলপমান কমপ্লিকেট কৰি পেলাই এই কুৱেশ্যনটো মই সুধিছোঁ সৰি ক্লাছ 5 নহয় ক্লাছ 6 আছিলে কমপ্লিকেট কৰি পেলাই মই সুধি দিছোঁ এতিয়া এই কুৱেশ্যনটো উত্তৰটো বহুত ইজি হয় কিন্তু অলপমান ভাবিলে হৈ যাব The biogeochemical cycle important for bacteria and microbes in environment is পৰিৱেশত বেক্টেৰিয়া আৰু মাইক্ৰবছ বাবে গুৰুত্বপূৰ্ণ জৈৱ কোনটো চক্ৰটো কোনটো আচ্ছা বায়োজিঅ'কেমিকেল চাইকেল কোনটো অক্সিজেন চাইকেল নাইট্ৰজেন কাৰ্বন চাইকেল সালফাৰ চাইকেল এতিয়া তোমালোকে যে ঘৰত যে মানে কোনোবাই যদি খেতি কৰিছা তোমালোকে গম পাবা যে লাই শাক যে আমি ৰু লাই শাকটো ৰুতে কি কৰে মানুহে যে বজাৰত মানে বিক্ৰী কৰিবলৈ এইবোৰ মানে যিবোৰ তোমাৰ মানে খেতি কৰে হা মানে বেপাৰ কৰিবলৈ লাই শাকটো মানে বহুত ডাঙৰ হয় ঠিক আছে কিয় হয় বিকজ তাতে ইউৰিয়া দিয়া থাকে এণ্ড ইউৰিয়া কণ্টেইনছ এ লট অফ নাইট্ৰজেন এতিয়া সেই এক্সাক্ট বস্তুটো সেইটো বস্তু আমি কি কৰিছোঁ নেচাৰৰ পৰা আমি ৰেপ্লিকেট কৰিছোঁ মানে আমি কপি কৰিছোঁ আৰ্টিফিচিয়েলি আমি সেই বস্তুটো বনাইছোঁ কিন্তু নেচাৰেলি কি কৰে নাইট্ৰজেন চাইকেলটো কোনে কৰে মাইক্ৰবছ এণ্ড বেক্টেৰিয়াসমূহে কৰে মানে আমি আমাৰ ঘৰত মানে তুমি যদি কিবা খেতি কৰিবলৈ যোৱা বা এনেই যদি কিবা ধৰি মানে তুমি যদি কিবা মানে চব্জি বা তোমাৰ এনেকুৱা ধৰণৰ তুমি যদি মানে ৰুবলৈ যোৱা in that case what you can do is you can bring a lot of good bacteria আমি যে কেঁচু টেচু কিবা কিবি আমি হেৰি কৰি থওঁ কিয় কৰোঁ just because to make the soil rich enough for the nitrogen cycle কাৰণ plants বিলাকক grow কৰিবলৈ কি লাগিব নাইট্ৰজেন লাগিব কিন্তু সেই নাইট্ৰজেনটো আমাৰ এনভাইৰনমেণ্টৰ পৰা ডাইৰেক্টলি plants বিলাকে কনজিউম কৰিব নোৱাৰে সেইবাবে বেক্টেৰিয়া আৰু মাইক্ৰবছৰ বহুতে প্ৰয়োজন হয় কিন্তু আজিকালি মানুহে কি কৰিছে বেক্টেৰিয়া আৰু মাইক্ৰবছ নোহোৱাকৈ আৰ্টিফিচিয়েলি ইউৰিয়াটো বনাইছে যাতে তাতে আৰ্টিফিচিয়েলি নাইট্ৰজেনটো ক্ৰিয়েট কৰা হয় অ'কে সেইবাবে কি হৈছে আমি যে কওঁ যে সাৰ দিয়া বুলি কওঁ এক্সেক্টলি এইটোৱেই ত্ৰিদীপ ডলে টুডে ইজ মাই আনলাকি ডে মেম কি হ'ল ত্ৰিদীপ তোমাৰ আনলাকি কিয় হ'ল তোমাৰ ইমান আনলাকি ডে কিয় গোবৰ দিয়ে কিয় মেম এক্সেক্টলি সেইটোৱেতো কাৰণে দিয়ে যাতে তোমাৰ গোবৰত কি থাকে তোমাৰ তাতে কাম কৰিবলৈ মাইক্ৰবছ এণ্ড বেক্টেৰিয়া থাকে those microbes and bacteria is going to convert the soil into rich nutrient cycle আৰু তাৰ পৰাই কি হ'ব আমি যেতিয়া গছ গছনিবিলাক ৰুম বা আমি শাক পাচলিবিলাক ৰুম ধুনীয়া হৈ আহিব okay the largest ecosystem of the earth is largest ecosystem কি বুলি হ'ব বায়োস্ফিয়াৰ আমি সকলোৱে জানো বায়োস্ফিয়াৰত আমাৰ হাইড্ৰস্ফিয়াৰো আহিব লিথোস্ফিয়াৰো আহিব ওকে আমাৰ মানে জলমণ্ডলো আহিব তাৰপাছত লিথোস্ফিয়াৰো আহিব মানে আৱাৰ ল্যান্ড এণ্ড অল তাৰপাছত আমাৰ লিভিং বিংছো আহিব নন লিভিং বিংছো আহিব ৱেডাৰো আহিব ক্লাইমেটো আহিব হেনেকুৱা ধৰণৰ বস্তুবিলাক আমাৰ বায়োস্ফিয়াৰত নিজে আহিব সো লাৰ্জেষ্ট ইকোসিস্টেম ইজ আ বায়োস্ফিয়াৰ Karuna, hello Karuna. It is biosphere. Largest ecosystem is a biosphere. The energy loss between trophic levels takes place due to energy loss during trophic level. এতিয়া মই এই প্ৰশ্নটো অলপ মই বুজাই দিব বিচাৰিছোঁ ট্ৰপিক স্তৰত মাজত শক্তি ক্ষতিৰ কাৰণ হয় আচ্ছা তোমালোকে চাবা দিস ইজ আ পিৰামিড ঠিক আছে এইটো হৈছে এনাৰ্জি ট্ৰান্সফাৰৰ কাৰণে আমি এটা পিৰামিড বনাই লৈছোঁ আচ্ছা এইটোতো নালাগে
we are making a pyramid. এটা পিৰামিডত কি হয় এটো হৈছে আমাৰ ফুড চেইন তো ইয়াতে তোমাৰ ট্ৰপিক লেভেলৰ মানে the beginning of the tropic level jote food to মানে production hobo yate ki thakibo producer bilak thakibo for example dhora ঘাঁ বিলাক থাকিব ঠিক আছে এইবিলাক ঘাঁ these are the primary producer let's say আচ্ছা তো এই ঘাঁ বিলাক খাবলে কি থাকিব ধৰা কি কৰিবা ধৰা deer okay deer দুজনী থাকিলে তাছত deer মানে হেৰি কৰিবলে for example let's say tiger এটা আছে so likewise এনেকে গৈ থাকিব আচ্ছা so এটো এনাৰ্জি এনেকে এনেকে গৈ পেলাই গৈ আছে এতিয়া সোৱা ঘাঁ বিলাকৰ পৰা যেটো এনাৰ্জি ট্ৰান্সফাৰ হ'ব হেতু অকলে 10% হ'ব আকৌ ডিয়াৰৰ পৰা যেটো টাইগাৰলে যেটো মানে এনাৰ্জি যাব হেতু অকলে 10% হে যাব ওকে এতিয়া এক্স্যাক্টলি এই প্ৰশ্নটো সুধিছে যে মানে অকলে 10% টোৱে কিয় যায় মানে এনাৰ্জি লস টু কিয় হয় কাৰণ ইয়াৰ পৰা যদি ঘাঁটো যদি খাইছে ডিয়াৰ টুৱে বা যদি তোমাৰ হৰিণাজনীয়ে যদি খাইছে তেনেহলে 100% কিয় না যায় অকলে 10% এনাৰ্জি টুৱে কিয় যায় বিকজ আমাৰ ইয়াতে কি হৈছে ৰিপ্ৰডাকশনো হ'ব ৰেসপিৰেশন এন্ড টেম্পাৰেচাৰ ৰেগুলেশন মানে ধৰা ফৰ এক্সাম্পল মই জানিবা কিবা এটা খাদ্য খাইছো ঠিক আছে মই যেতিয়া কিবা এটা খাদ্য খাম হে খাদ্যটো পৰা মই কি কৰিব লাগিব মোৰ এটা এনাৰ্জি এটা আহিব কিন্তু হে মানে হে এনাৰ্জিটো দি পেলাই মই কি কৰিম মই ৰিপ্ৰডাকশনো কৰিব লাগিব ঠিক আছে ৰেসপিৰেশনো কৰিব লাগিব মানে মই উখা লব লাগিব তাৰপাছত টেম্পাৰেচাৰ ৰেগুলেশন মানে মোৰ বডিটোত এটা কি আছে নৰ্মেল টেম্পাৰেচাৰ এটা বনি আছে হে টেম্পাৰেচাৰটো মেইনটেইন কৰিবলৈ কি লাগিব এনাৰ্জি লাগিব এতিয়া লাইক ফৰ এক্সাম্পল মই তোমালোকৰ ক্লাস কৰি আছো সো মোৰ কি হৈ আছে এটা এনাৰ্জি মোৰ এটা ক্ষতি হৈ আছে হে এনাৰ্জি মানে ক্ষতি হোৱাৰ বাবে মুক যদি কোনোবাই ধৰা মুক জেনিবা বাগ এটাই জেনিবা ধৰি পেলে মুক খাই দিলে তো মোৰ যেটো মানে এনাৰ্জি আছে হেতু কিন্তু 100% হে বাগটোলে না যায় অকলে 10% এ যাব কাৰণ মোৰ যিমানখিনি এনাৰ্জি আছিলে গুটেখিনি প্ৰসেস মই এইবিলাক প্ৰসেসত মই খৰচ কৰি দিলো মই ৰিপ্ৰডাকশনত খৰচ কৰি দিলো ৰেসপিৰেশনটো খৰচ কৰি দিলো আৰু টেম্পাৰেচাৰ ৰেগুলেশনটো খৰচ কৰি দিলো আখিল ম্যাম আপোনাৰ বুজোৱাটো ভাল লাগে থ্যাংক ইউ মই আৰু অলপ ইমপ্ৰুভমেন্ট কৰিব ট্ৰাই কৰি আছো তো প্লিজ সাপোৰ্ট কৰিবা বিকজ আই এম ভেৰি নিউ টু দ্য অনলাইন সিস্টেম হেল্ল' ম্যাম আজি মই ফাৰ্ষ্ট হেল্ল' এইটো ফুড চেইন ন ম্যাম ইয়েছ ফুড চেইন 10% কে যাব হেতু ট্ৰপিক লেভেলত আমি যেটা পিৰামিডটো আমি যেটা ড্ৰ কৰো ঠিক আছে সো এনাৰ্জি ঘাঁটো পুৰা 100% পুৰা এটা এনাৰ্জি থাকিব লেটস সে ঠিক আছে ঘাঁটো যেতিয়া ফৰিং এজনীয়ে খাব অকলে 10% হে পাব হে ফৰিং জনী যেতিয়া কোনোবা এটা চৰাই জনীবা খালে হে চৰাই জনীলে হে ফৰিংটো পৰা অকলে 10% হে যাব কিয় যাব কাৰণ প্ৰত্যেকটো এনিমেলৰ কি কৰিব লাগিব আমি এইবিলাক কাৰ্য কৰিব লাগিব এটা আমিটো ৰিপ্ৰডাকশন কৰিব লাগিব আমি লৰাছলি জন্ম দিব লাগিব আমি ৰেসপিৰেশনো কৰিব লাগিব আমি টেম্পাৰেচাৰ ৰেগুলেশনো কৰিব লাগিব হেবাবে আমাৰ গাত যিমানবোৰ এনাৰ্জি থাকে বা যিমানবোৰ বল থাকে আমি বেলেগ কাৰ্য কৰোতে আমাৰ হেক হৈ যায় হেবাবে বেলেগ এটা লেভেল লৈকে যেতিয়া হে বস্তুটো ট্ৰান্সফাৰ হয় অকলে 10% হে পোৱা যায় ওকে সো ইয়াৰ পৰা আমি কি বুজিলো যে আটাইতকৈ বেছি এনাৰ্জি কোনটো ট্ৰপিক লেভেলত থাকে একেবাৰে তলত থাকে which is the primary producer okay which of the following is a primary producer কোনটো হ'ব যেনেকি আমি অলৰেডি পাতিছিলো কি হ'ব গ্ৰাছ ওকে ঘাঁ হ'ব কি প্ৰাইমাৰী প্ৰডিউচাৰ কাৰণ সানটো পৰা কি কৰিছে ডাইৰেক্ট এনাৰ্জিটো লৈছে ডাইৰেক্ট এনাৰ্জিটো লৈ পেলাই কি কৰিছে ফটোসিনথেসিস কৰিছে সো হেতু হ'ব কি প্ৰাইমাৰী প্ৰডিউচাৰ আৰু কাউটো কি হ'ব কাউ will be a primary consumer ওকে কাউজনীয়ে বা তোমাৰ গৰুজনীয়ে কি কৰিব ঘাঁটো খাব তো হেবাবে the cow will be a primary consumer Thank you ma'am আপোনাৰ এটা ভিডিও চাই মোটিভেট হয় আপোনাৰ চেনেল বিচাৰি লাইভ ক্লাস কৰিব পাৰিলো Thank you so much Karuna bhai grass everybody is correct next question টুলে আমি আগবাঢ়িছো question number 18 18 নম্বৰ প্ৰশ্নটো চাবা which of the following is a secondary consumer এটি আমি producer কথা পাতিলো মানে primary producer secondary producer আৰু বেলেগ now we'll talk about consumer which is primary consumer
আৰু সেকেন্ডাৰী কনজিউমাৰ ঠিক আছে ধৰা এজোপা গছ আছে লেটস সে এজোপা গছ আছে তো গছজোপা কোনে খাব লেটস সে গছজোপা ধৰা গৰু এজনীয়ে খালে ঠিক আছে গৰুজনী আহি পেলাই গছজোপা খাই দিলে তুমি ধুনীয়াকৈ তুমি ৰুইছিলা গছজোপা খাই দিলে সো কি হ'ব কাউ উইল বি দা প্ৰাইমেৰী কনজিউমাৰ এটা গৰুজনীক কোনে খাব গৰুজনীক লেটস সে বাঘ এটা আহিলে তো বাঘটো কি হ'ব সেকেন্ডাৰী কনজিউমাৰ হ'ব নে নহ'ব ডেফিনেটলি হ'ব তো ইয়াৰ ভিতৰতো তুমি একে ধৰণে বিচাৰিব লাগে একে ধৰণে তুমি এটা বিচাৰিব লাগে এতিয়া ধৰা গছজোপাই আছে গছজোপা কোনে খাব লেটস সে তোমাৰ ফৰিং এজনীয়ে খালে ঠিক আছে মই বাৰে বাৰে ফৰিঙে লৈ আহিছোঁ মই যোৱা জনমত চাগে মই ফৰিঙে আছিলোঁ নেকি আচ্ছা গ্ৰাছ হপাৰ তো এই গ্ৰাছ হপাৰটো কোনে খাব এতিয়া চৰাইজনীয়ে খাব তো চৰাইজনী কি হ'ব what will be the bird will be a secondary consumer বুজি পালা প্ৰাইমেৰী কনজিউমাৰক যোনে কনজিউম কৰে তেখেতক কি কোৱা হয় সেকেন্ডাৰী কনজিউমাৰ তো গছজোপা ধৰা এই মানে প্লান্টটোৱে খালে এণ্ড দেন bird will eat the grasshopper হ'ব বুজি পালা বি grasshopper নহয় সেকেন্ডাৰী কনজিউমাৰ বুলি কৈছে এইটো ভুল নকৰিবা কনজিউমাৰ প্ৰডিউচাৰ বুলি কোৱা নাই এতিয়া ইয়াতে কি হ'ব কাউ উইল বি what a cow will be primary consumer কাউটো কি হ'ব প্ৰাইমেৰী কনজিউমাৰ গছজোপা কোনে খাব গৰুজনীয়ে খাব কিন্তু গৰুজনীক কোনে খাব ধৰা সিংহ এটাই খালে বাঘ এটাই খালে তো সেই বাঘটো হৈ যাব সেকেন্ডাৰী কনজিউমাৰ কিন্তু গ্ৰাছ হপাৰটো হ'ব কি প্ৰাইমেৰী কনজিউমাৰ কাৰণ গ্ৰাছ হপাৰটোৱে ডাইৰেক্টলি প্ৰডিউচাৰৰ পৰা খায় কিন্তু সেই গ্ৰাছ হপাৰজনী বা ফৰিংজনী কোনে খাব চৰাইজনীয়ে খাব তো চৰাইটো কি হৈ যাব চৰাইজনী হৈ যাব আমাৰ সেকেন্ডাৰী কনজিউমাৰ ঠিক আছে অপশ্যন নম্বৰ এ Which of the following represents food chain in a forest? ঠিক আছে food chain in a forest বুলি কৈছে তলৰ কোনটোৱে অৰণ্যৰ খাদ্য শৃংখলৰ প্ৰতিনিধিত্ব কৰে অৰণ্য খাদ্য শৃংখল food chain in a forest অৰণ্য খাদ্য শৃংখল Food chain in a forest কি হ'ব grass deer and tiger হ'বনে grass তাৰপাছত হ'ব deer তাৰপাছত হ'ব tiger হ'বনে food chain in a forest grass grasshopper আৰু frog এইটোতো তোমাৰ সম্পূৰ্ণ ফৰেষ্ট নহ'ব এইটোতো মোৰ ঘৰৰ বননিটো হ'ব পাৰে মোৰ ঘৰৰ পিছপিনে চোতালখনটো হ'ব পাৰে হয়নে এইটোতো ডাইৰেক্টলি আমি অৰণ্য বুলি আমি কৈ দিব নোৱাৰো plant fish sharks এটো ডেফিনেটলি অৰণ্য নহয় দিস ইজ পানী দিস ইজ ওশেন বা সি বা ওয়াটাৰ বা ৰিভাৰ এনেকুৱা টাইপ অফ ওকে আৰু গ্ৰাছহপাৰ লিজাৰ্ড স্নেক এই বস্তুটো মোৰ ঘৰৰ চোতালখনটো হ'ব পাৰে তো মই হেতু অৰণ্য বুলি মই ক'ব নোৱাৰো ঠিক আছে সম্পূৰ্ণ অৰণ্য হিচাপত কি হ'ব গ্ৰাছ ডিয়াৰ এণ্ড টাইগাৰ নম্বৰ এ very good next last question of today's session the relationship and interaction between a bee and a flower in an environment মই পঢ়াইছিলো নহয় different type of symbiotic মানে relationships কোনো পৰিৱেশৰ মৌমাখি আৰু ফুলৰ মাজত সম্পৰ্ক আৰু পাৰস্পৰিক ক্ৰিয়াক কি বোলা হয় ওকে মৌমাখি আৰু কি বুলি কৈছে ফুল মৌমাখি আৰু ফুলৰ মাজত যেটো সম্পৰ্ক হয় সেই সম্পৰ্কটো আমাৰ এনভায়ৰনমেন্টত কি বুলি জনা যায় মৌমাখি আৰু ফুল মৌমাখিয়ে কি কৰিব ফুলৰ পৰা কি কৰিব এই ফুলৰ পৰা নেক্টাৰ বিলাক লৈ যাব হয়নে so that they can go and make honey they can go and make honey or sugar out of it কিন্তু ফ্লাৱাৰটোৰ কি লাভ হৈছে ফ্লাৱাৰটো পলিনেট হৈছে মানে ফ্লাৱাৰটো নিজে গৈ পেলাই তো ৰিপ্ৰডিউস কৰিব নোৱাৰে তো ফ্লাৱাৰৰ কি কৰিব লাগিব দে হ্যাজ টু পলিনেট তো পলিনেশনৰ কাৰণে দে নিড এক্সটাৰ্নাল ফ্যাক্টৰ যেনেকৈ চৰাই লাগিব পাৰে
হয়নে সৰু সৰু ভুমুৰা লাগিব পাৰে বা তোমাৰ এনেকুৱা ধৰণৰ তোমাৰ মৌ মাখি দৰকাৰ হ'ব পাৰে বা বতাহ দৰকাৰ হ'ব পাৰে তো এক্সটাৰ্নেল ফেক্টৰে যেতিয়া আহি পেলাই পলিনেট কৰিব তেতিয়াহে ফুল পাৰ পৰা আন এপা ফুল গজিব পাৰিব বা আন এটা গছ হ'ব পাৰিব কিন্তু এনে নিজে নিজে হ'ব নোৱাৰে তো সেই পলিনেশ্যনত হেল্প কৰাৰ কাৰণে কি হ'ব দিছ ইজ মিউচুৱেলিজম দুইজনক কি কৰিছে সহায় কৰিছে ওকে না ইয়াৰ নুকসান হৈছে না তাৰ মানে নুকসান হৈছে both of them are equally benefited তো দুটা অৰ্গেনিজম যেতিয়া ইকুৱেলি বেনিফিট হৈ থাকে তেতিয়া কি বুলি কোৱা হয় মিউচুৱেলিজম বুলি কোৱা হয় যেনেকৈ ধৰা মানে তোমাৰ ধৰা গৰু জানিবা তো গৰুবিলাকে যেতিয়া পথাৰত তোমাৰ চৰি থাকে তো গৰুবিলাকৰ গাত কি থাকে মাখিবিলাক লাগি থাকে ঠিক আছে মাখিবিলাকে আহি খুব মানে ফুটে তো মাখি খাবলৈ কি আহিব চৰাইবিলাক আহি পেলাই গৰুৰ গাত মানে আহি পেলাই উঠি দিবহি তো কাৰ লাভ হৈছে চৰাইজনীৰো লাভ হৈছে কাৰণ তাই মানে খাদ্য পাই গৈছে খাবলৈ আৰু গৰুজনীৰো লাভ হৈছে কাৰণ নাও হি ইজ প্ৰটেক্টেড ফ্ৰম অল দিছ পেষ্ট এণ্ড অল ঠিক আছে তো সেনেকুৱা ধৰণৰ যেতিয়া এনভাইৰনমেণ্টত এটা যেতিয়া ৰিলেশ্যনশ্বিপ এটা থাকে এটা সম্পৰ্ক থাকে য'ত ইজনে সিজনক সহায় কৰে তেতিয়া ইন ডেট কেছ উই কল ইজ এ মিউচুৱেলিজম পাৰস্পৰিক হ'বনে বাটাৰফ্লাইও হ'ব পাৰে য়েছ বাটাৰফ্লাই কোনটোত ক'লা আচ্ছা বাটাৰফ্লাই বুলি মই এটা দিছিলোঁ থাকি গ'ল কোনটোত দিছিলোঁ বা আচ্ছা ঠিক ইয়া বাটাৰফ্লাই ইন টাৰ্মছ অফ এইটো পলিনেশ্যন পখিলা মিউচুৱেলিজম চ' আজিৰ ইমানেই ক্লাছ 20টা প্ৰশ্ন আছিলে আই হোপ তোমালোকৰ এক্সাম প্ৰিপেৰেশ্যন আজি মোৰ ফেভৰেট ছাবজেক্ট পঢ়ালে মেম থেংক ইউ ঋতুৰাজ চ' তোমালোকৰ এইটো এনভাইৰনমেণ্টৰ ক্লাছ নম্বৰ 2 আৰু ক্লাছ নম্বৰ 3 এটা কৰাম চোৱা তোমালোকক বহুত মানুহে মানে তোমালোকক বহুত মানুহে ক'ব যে এইটো ছেকশ্যনৰ পৰা পঢ়া তেতিয়া আহিব সেইটো ছেকশ্যনৰ পৰা পঢ়া তেতিয়া আহিব মোক তোমালোকে এটা কথা কোৱা তোমালোকে জীৱনত কি অকলে এটা চাকৰিয়ে দিছা নেকি এটা চাকৰিটো তোমালোকে দিয়া নাই তোমালোকে মাল্টিপল জেগাত তোমালোকে মানে হেৰি দিব লাগিব ধৰি লোৱা ফৰ এক্সাম্পল গ্ৰেড 3 গ্ৰেড 4 চাকৰিটো হৈ গ'ল তোমালোকে যদি ইয়াত নোপোৱা চ' তোমালোকে বেলেগ এটা জেগাতো তোমালোকে গৈ পেলাই পৰীক্ষা দিব লাগিব চ' তোমালোকে এটা ষ্টেণ্ডাৰ্ডত কিয় পঢ়া যে অকলে এইখিনিৰ কাৰণে এইখিনিয়ে পঢ়িম বা সেইখিনিৰ কাৰণে সেইখিনিয়ে পঢ়িম সেনেকৈ হ'লে তোমালোকে না তো ইস্পাৰ যাওঁগে না উস্পাৰ দুই ভৰি দুই নাও কৈ নাথাকিবা হয়নে চ' কোনোবাই যদি কৈছে ডোণ্ট লিচন টু অল দিছ থিংছ আমাৰ লক্ষ্য হৈছে কিবা চৰকাৰী চাকৰি পোৱা গ্ৰেড 3 হওক গ্ৰেড 4 হওক সেইটো বেলেগ কথা তাতকৈ ভাল চাকৰি হ'ব পাৰে হয়তো APSCও চাকৰি হ'ব পাৰে অকলে এটা চাকৰি যাম বুলি নহয় এইখিনিৰ পৰা এইখিনিহে আহিছে নহয় সেইখিনিৰ পৰা সেইখিনিহে আহিছিলে হোৱাট ইজ দিছ Thank you so much for today's class. See you all again tomorrow. Till then, take care. All the best for your exam. Thank you.